29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগা স্নাতক পৰ্যায়ৰ তৃতীয় বিভাগৰ নিযুক্তি পৰীক্ষাৰ পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিশেষ ঘোষণা। আশাকৰ্মীৰ উপস্থিতিত হ'ব যুৱতী পৰীক্ষাৰ্থীৰ তালাচী। 15 ছেপ্টেম্বৰত অনুষ্ঠিত হৈ যোৱা HS পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত তালাচীৰ নামত নলবাৰীকে ধৰি বিভিন্ন স্থানত বহুকেইগৰাকী যুৱতী হাৰাশাস্তি হোৱাৰ অভিযোগ উত্থাপন হৈছিল। ৰাজ্যজুৰি সৃষ্টি হোৱা বিৰূপ প্ৰতিক্ৰিয়াৰ পিছতেই শনিবাৰে নিশা ফেচবুক লাইভযোগে বিশেষ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। লগতে 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগা নিযুক্তি পৰীক্ষাত OMR ছিটত পৰীক্ষাৰ্থীৰ ফটো সংলগ্ন নকৰিবলৈ সেৱাক আহ্বান মুখ্যমন্ত্ৰীৰ। অক্টোবৰত যি আমাৰ পৰীক্ষা হ'ব তাত আমি OMR ছিটত ফটো নাৰাখোঁ। এইবাৰ অতিৰিক্তভাৱে ছোৱালী পৰীক্ষাৰ্থীক ফ্ৰিস্কিং কৰাৰ সময়ত বা তালাচী চলোৱাৰ সময়ত আশাকৰ্মী বা অংগনবাদী কৰ্মী উপস্থিত থাকিব। উল্লেখ্য যে 15 ছেপ্টেম্বৰত অনুষ্ঠিত তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত OMR ছিটত সংলগ্ন কৰা হৈছিল পৰীক্ষাৰ্থীৰ ফটো। নিজৰ মনৰ খেলি মেলিখিনি গুচোৱাৰ কাৰণে এক আদৰণীয় পদক্ষেপ বুলি ক'ব লাগিব। এনেকুৱা ধৰণৰ সংশোধন কিছুমান আহি থাকিলে তেতিয়াহে প্ৰক্ৰিয়াসমূহ এক যথেষ্ট মানে সুচাৰুৰূপে পৰিচালনা হ'ব। শিক্ষা পৰীক্ষাৰ্থীৰ মনত কোনো ধৰণৰ সন্দেহৰ ভাৱ তেতিয়া নাথাকিব বুলি মই ভাবোঁ এগৰাকী পৰীক্ষাৰ্থী হিচাপে। গোটেই প্ৰক্ৰিয়াটো যদি ৱেইটিং লিষ্টৰো এটা ব্যৱস্থা থাকে, ছমাহৰ ভিতৰত যদি আকৌ সেই পৰীক্ষাৰ্থীসকলৰ যিসকল ৱেইটিং লিষ্টত থাকিব তেওঁলোকে পৰীক্ষাৰ বাবে চাকৰিৰ বাবে আবেদন কৰিব পাৰিব, হয় এটা পৰীক্ষাৰ ৰিজাল্টেৰে তেওঁলোকে পুনৰ চাকৰিৰ বাবে বিবেচনা হ'ব পাৰিব, বা এই ধৰণৰ ব্যৱস্থাসমূহ কৰিব লাগে। আৰু আমি চৰকাৰক এই চেগতে ধন্যবাদো জ্ঞাপন কৰিছোঁ এই প্ৰশংসনীয় পদক্ষেপৰ বাবে। আনহাতে পৰীক্ষাৰ OMR ছিট বিচাৰি পৰীক্ষাৰ্থীয়ে আবেদন কৰিব পাৰিব বুলি ফেচবুক লাইভযোগে ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। 50 টকা মাচুল দি পৰীক্ষাৰ্থীয়ে OMR ছিট বিচাৰি আবেদন কৰিব পাৰিব। এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া যি ৰিকলৰ ব্যৱস্থা কৰিলে, সেই ৰিকল কৰি আমি মনৰ সন্দেহটো দূৰ কৰিব পাৰিম। এতিয়া যদি আমি কিবা বিষয়ত নম্বৰ কমকৈ পাওঁ, তেতিয়া আমি ৰিকল কৰি নিজৰ মনৰ মানে যিটো সন্দেহ ভাৱ আছিলে সেইটো আমি দূৰ কৰিব পাৰোঁ। এই ব্যৱস্থাটোৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ। এই সন্দৰ্ভত সেৱাই প্ৰকাশ কৰিব বিজ্ঞাপন, ফলত পৰীক্ষাৰ্থীয়ে নিজে নিৰীক্ষণ কৰিব পাৰিব উত্তৰ বহী। OMR ছিট বিচাৰি 27 তাৰিখৰ পৰা কৰিব পাৰিব আবেদন। 28 তাৰিখৰ পৰা সেৱাৰ ৱেবছাইটত উপলব্ধ হ'ব এনচাৰ কি। ফেচবুক লাইভত আহি মুখ্যমন্ত্ৰীয়ে কয় যে অসমৰ নতুন প্ৰজন্মৰ বাবে আমি দায়বদ্ধ হ'ব লাগিব। বিজেপি চৰকাৰে স্বচ্ছ আৰু নিকা নিযুক্তিত বিশ্বাস কৰে বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰীৰ এই ঘোষণাক আদৰণি পৰীক্ষাৰ্থীসকলৰ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।